Thank you.
ধুনীয়া জেগা। যদি ভৱিষ্যতে আমি আমি যদি যাবলৈ পাৰোঁ, আমি সকলোৱে যাবলৈ ইচ্ছা কৰিব এনেকুৱা ইমান ধুনীয়া জেগা। আপোনালোকে কেনেকুৱা ভাবিলে, আপোনালোকৰ কেনেকুৱা লাগিছে জেগাটো চাই, ঠাইখন চাই? নেদাৰলেণ্ড বৰ সুন্দৰ জেগা। আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰিবলৈ এই ভিডিঅ'ৰ তলত থকা ছাবস্ক্ৰাইব বটনত ক্লিক কৰিব। আহি থকা ভিডিঅ' আপোনালোকে অতি সোনকালে চাব পাৰিব। গতিকে সকলো ফ্ৰেণ্ডছে অতি সোনকালে ছাবস্ক্ৰাইব কৰক। ইয়াৰ লগে লগে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। সকলোৰে পৰা বাই বাই।